আজি বিলিভ ইন ইয়োরসেলফ এই কিতাপখনৰ বিষয়ে জানিম। আৰু এই কিতাপখনৰ লিখক হ'ল জোসেফ মর্ফি। চেপ্টাৰ ওৱানত দিয়া আছে মেক ইয়োৰ ড্ৰিমছ কাম ট্ৰু। বাইবেলত জোসেফৰ অৰ্থ হৈছে ডিচিপ্লিন অৰ কণ্ট্ৰোলত ইমাজিনেশ্যন কৰা। ই মনৰ অন্যতম প্ৰাথমিক ক্ষমতা। ইয়াত আপোনাৰ ধাৰণাসমূহ প্ৰজেক্ট আৰু কাপোৰ পিন্ধাই দিয়াৰ ক্ষমতা আছে, যাৰ ফলত স্থানৰ পদাৰ্থ ভিজিবিলিটি পোৱা যায়। ইজৰাইল জোসেফক ভাল পাইছিল। ইজৰাইল হৈছে স্পিৰিচুৱেলি জাগ্ৰত মানুহ, যিয়ে তেওঁৰ বৃদ্ধ অৱস্থাৰ পুত্ৰ বুলি কোৱা হয়। পুত্ৰ মানে এক্সপ্ৰেশ্যন অল্ড এজ, ই মনৰ নিয়মৰ জ্ঞান আৰু জ্ঞানৰ অনুমান কৰে। ইমাজিনেশ্যনৰ শক্তিৰ লগত পৰিচিত হ'লে তাক বৃদ্ধ বয়সৰ পুত্ৰ বুলি ক'ব। বয়স বছৰৰ উৰণ নহয়, ই সঁচাকৈয়ে আপোনাৰ মাজত উইজডম ড্ৰিভেন আৰু নলেজৰ প্ৰভাৱ। গ্ৰেট ছাইণ্টিষ্ট, আৰ্টিষ্ট, চাইক'লজিষ্ট, ইনভেণ্টৰ আৰু আপোনাৰ ৰহস্যবাদীসকলে ব্যৱহাৰ কৰা শক্তিশালী ইনষ্ট্ৰুমেণ্ট ই হৈছে কল্পনা, ইমাজিনেশ্যন। যেতিয়া জগতে কৈছিল ইট ইজ ইম্পচিবল, কৰিব নোৱাৰিব, ইমাজিনেশ্যন শক্তি থকাৰ মানেই ক'লে এইটো হ'ল। কল্পনাৰ যোগেদি বাস্তৱত গভীৰতা ভেদ কৰি আপুনি প্ৰকৃতিৰ গোপন কথাবোৰ উচ্ছেদন কৰিব পাৰিব। এজন গ্ৰেট ইণ্ডাষ্ট্ৰিয়েলিষ্টে এবাৰ মোক কৈছিল যে তেওঁ কেনেকৈ এটা সৰু দোকান আৰম্ভ কৰিছিল। তেওঁ কৈছিল যে মই আগতে সপোন দেখিছিলোঁ। জোসেফে কৈছিল, এজনে সপোন দেখা আছিল গোটেই দেশত ব্ৰাঞ্চেছ থকা এটা লাৰ্জ কৰ্পৰেশ্যনৰ কথা, মানে এটা ডাঙৰ কোম্পানীৰ কথা ভাবিছিল। তেওঁ লগতে কয় যে নিয়মিতভাৱে পদ্ধতিগতভাৱে তেওঁ মনত বিশাল বিল্ডিংবোৰৰ পিকচাৰ তুলিছিল, ইমাজিন কৰিছিল। অফিচ, ফেক্টৰিজ আৰু ষ্ট'ৰত জানিবও যে মনৰ ৰসায়নৰ জৰিয়তে তেওঁ সেই কাপোৰখন বোৱাব পাৰিব যাৰ পৰা তেওঁৰ সপোনবোৰ পিন্ধিব। মনতে ভাবি ল'ব, সি ভাবি ল'লে এনেকৈ কৰিব পাৰিব। ভিজুৱেলাইজ কৰিব লাগে একচুৱেলি। তেওঁ সমৃদ্ধিশীল হ'ল, নিজৰ প্ৰতি এট্ৰেক্ট কৰিবলৈ ধৰিলে। আকৰ্ষণ এক ইউনিভাৰ্চেল ল'ৰ আইডিয়াজ, পাৰ্চনেল ফ্ৰেন্স মানি মাত্ৰ তেওঁৰ আদৰ্শৰ উত্থানৰ বাবে প্ৰয়োজনীয় সকলো বস্তু। তেওঁ সঁচাকৈয়ে এক্সাৰচাইজ কৰিছিল আৰু ইমাজিনেশ্যন কাল্টিভেট কৰিছিল। এতিয়া সি লগত থাকিছিল। এই মেণ্টেল পেটাৰ্ণবোৰ তেওঁৰ মনত থাকে যেতিয়ালৈ কল্পনা কাপোৰ পিন্ধা নাছিল ৰূপত তেওঁলোকক। বিশেষকৈ তেওঁ তলত দিয়া এটা মন্তব্য ভাল পাইছিলোঁ, নিজকে সফল বুলি ইমাজিন কৰাটো যিমান সহজ, ফেইলিয়াৰ ইমাজিন কৰাটো সিমানে সহজ, কিন্তু বহুত বেছি ইণ্টাৰেষ্টিং হয়। জোসেফ এজন সপোন দেখা আছিল, অৰ্থাৎ তেওঁৰ মনত ভিজন, ইমেজ আৰু আইডিয়া থাকে। তেওঁ জানে যে তেওঁৰ মেণ্টেল পিকচাৰবোৰ প্ৰতি সঁহাৰি জনোৱা এটা ক্ৰিয়েটিভ শক্তি আছে। আমি ধৰি ৰখা মেণ্টেল ইমেজবোৰ ফিলিংছত ডেভেলপ হয়। বুদ্ধিমান ৰূপে কোৱা হৈছে যে আমাৰ সকলো চেন্স এক চেন্স ফিলিং পৰিৱৰ্তন কৰা হয়। মেণ্টেল ছাইন্সৰ টিচাৰ্ছ
থমাস থ্রোয়ার্ড কৈছিল যে ফিলিং হৈছে নিয়ম আৰু আইন, আইন হৈছে অনুভূতি, অনুভৱ হৈছে ক্ষমতাৰ ভয়াবহ। ফলাফল পাবলৈ হ'লে আমি আমাৰ মেণ্টেল ইমেজবোৰক ফিলিংছেৰে চাৰ্জ কৰিব লাগিব। আমাক কোৱা হৈছে যোশীফ এটা সপোন দেখিছিল, যেতিয়া তেওঁ পৰিয়ালৰ লোকক ক'লে তেওঁলোকে তেওঁক ঘৃণা কৰিছিল। হয়তো এইখিনি পঢ়ি থাকোঁতেই আপোনাৰ এটা সপোন, এটা আইডিয়েল, এটা প্লেন বা পাৰ্পজ আছে যি আপুনি সম্পূৰ্ণ কৰিব বিচাৰিব। ঘৃণা কৰাটো হৈছে বাইবেলত লেংগুৱেজত থকা চিন্তা, অনুভৱ, বিশ্বাস আৰু মতামতবোৰেই প্ৰত্যক্ষণ জনোৱা আপোনালোকৰ সপোনত বিশ্ব জ্ঞান কৰে আৰু আপোনালোকৰ লোকক কয় আপুনি নোৱাৰে, ই ইম্পচিবল হয়, ইট ইজ ইম্পচিবল, পাহৰি থাকক, আপুনি এইটো কৰিব নোৱাৰে। সেই সময়ত আপুনি নিজৰটো শুনিব, আপোনাৰ নিজৰটো যেতিয়া শুনিব আপুনি ডেফিনেটলি আপুনি ডেভেলপ হ'ব, কাৰো কথাই নুশুনিব, লোকৰ কামে হ'ল কোৱা। হয়তো আপোনাৰ মনলৈ আন আহিব যিয়ে আপোনাৰ প্লেন বা এম্বিশ্যনক ঠাট্টা কৰে। আপুনি আৱিষ্কাৰ কৰে যে আপোনাৰ মনত আপোনাৰ নিজৰ সমাজৰ সৈতে এটা কাজিয়া আছে। বিপৰীত আৰম্ভ হয়, বিৰোধিতা আৰম্ভ হয়, আপোনাৰ মনত বিৰোধিতাক আৰু উপায় হ'ল কেৱল আপুনি নিজেই দেখিব আৰু শুনিব পাৰে। অৰ্থাৎ বস্তুবোৰৰ ৰূপত প্ৰমাণৰ পৰা আপোনাৰ মনোযোগ আঁতৰাই পেলোৱা, আপোনাৰ নিজৰ কামৰ পৰা আপোনাৰ মনোযোগ আঁতৰাই দিয়া, আপুনি নিজৰ লক্ষ্য উদ্দেশ্যৰ বিষয়ে স্পষ্টভাৱে আৰু শুনিব পাৰে। অৰ্থাৎ বস্তুবোৰৰ ৰূপত প্ৰমাণৰ পৰা আপোনাৰ মনোযোগ আঁতৰোৱা পেলোৱা, আপুনি নিজৰ লক্ষ্য আৰু উদ্দেশ্য স্পষ্টভাৱে, দুবাৰকৈ ক'লোঁ, এইটো আপুনি ভালদৰে শুনি লওক, স্পষ্টভাৱে আৰু আগ্ৰহেৰে চিন্তা কৰিবলৈ আৰম্ভ কৰিব লাগিব। যেতিয়া আপোনাৰ মনটো আপোনাৰ লক্ষ্য আৰু উদ্দেশ্য ওপৰত নিয়োজিত হ'ব, তেতিয়া আপুনি মনৰ এটি নিয়ম ব্যৱহাৰ কৰি আছে, সেয়া বাস্তৱতা নিয়ম হ'ব। আপোনাৰ মেণ্টেল এটিটিউড মানে মহাকাশত থকা মানুহ, পৰিস্থিতিৰ অৱস্থা আৰু বস্তুৰ প্ৰতি আপোনাৰ মেণ্টেল ৰিয়েকশ্যন, আপোনাৰ সহকৰ্মীসকলৰ সৈতে আপোনাৰ সম্পৰ্ক কি, আপুনি মানুহৰ লগত, জীৱ জন্তুৰ লগত আৰু সাধাৰণতে ইউনিভাৰ্চৰ লগত বন্ধুত্বপূৰ্ণ নেকি, আপুনি ভাবিছেনে যে আপোনাৰ জীৱিকা ধনী, মুঠতে ক'বলৈ গ'লে আপোনাৰ মনোভাৱ কি। আপুনি ৰিয়েলাইজ কৰিলে ৰাইট মেণ্টেল এটিটিউড গঢ়ি তুলিব পাৰে যে আপোনাৰ মেণ্টেল কনচেণ্ট অবিহনে বাহ্যিক কোনো কথাই আপোনাক বিচলিত বা আঘাত দিব নোৱাৰে। তোমাৰ পৃথিৱীত তুমিয়ে একমাত্ৰ চিন্তাবিদ। ফলস্বৰূপে আপোনাৰ মেণ্টেল কনচেণ্ট অবিহনে একোৱেই আপোনাক খং, দুখ বা দুখলৈ প্ৰেৰণা দিব নোৱাৰে, মটিভেট কৰিব নোৱাৰে আপোনাক কোনেও। বাহিৰৰ পৰা আপোনাৰ ওচৰলৈ অহা পৰামৰ্শবোৰৰ কোনো ক্ষমতা নাই, মাথো আপুনি সেইবোৰৰ আপোনালোকৰ নেগেটিভলি চিন্তা চলাচল কৰিবলৈ অনুমতি দিয়ে। আপুনি নিজৰ লাইফত আপুনি যিমান নেগেটিভিটি আহিব দিয়ে এইখিনি আপোনাৰ নিজৰ কাৰণে আহে, আপুনি যদি নিদিয়ে তেনেহ'লে কেতিয়াও নেগেটিভিটি আপোনাৰ তাত সোমাব নোৱাৰে। উপলব্ধি কৰক যে আপুনি আপোনাৰ চিন্তা জগতৰ মালিক, আপোনাৰ থটছৰ মালিক আপুনি নিজে, চিন্তাৰ পিছত ইমোশ্যন। সেয়েহে আমি নিজৰ কক্ষ পথত সৰ্বোচ্চ। আপুনি আনক আপোনাক প্ৰভাৱিত কৰিবলৈ অনুমতি দিয়েনে? বাতৰি কাকতত শিৰোনাম, গৰজ আৰু আনৰ সমালোচনাই আপোনাক
বিচলিত কৰিবলৈ বা মানসিক হতাশ সৃষ্টি কৰিবলৈ দিয়েনে? যদি কৰে তেন্তে আপুনি স্বীকাৰ কৰিব লাগিব যে আপোনাৰ নিজৰ মেজাজৰ কাৰণ সেইটোৱেই। আপুনি আপোনাৰ আৱেগিক প্ৰক্ৰিয়াৰ সৃষ্টি কৰিলে আপোনাৰ মনোভাৱ ভুল। চেপ্টাৰ টুত দিয়া আছে ইউজিং দ্য ছাবকনচিয়াছ মাইণ্ড ইন ইয়ৰ বিজনেছ। আমাৰ বাইবেলত প্ৰকাশ পোৱাৰ বহু আগতেই প্ৰাচীন জ্ঞানে কৈছিল যে মানুহে যিদৰে কল্পনা কৰে আৰু ফিল কৰে তেওঁৰ তেনেকুৱাই হয়। কাৰেক্ট। এই প্ৰাচীন শিক্ষাৰ সময়ত লিখা হেৰাই যায়, ই প্ৰাচীন কালত হেৰাই গৈছিল। বাইবেলত কৈছে যে মানুহে যেনেকৈ নিজৰ হাৰ্টত চিন্তা কৰে তেনেকৈয়ে লিজেন্স ৰিলেটছ বহু হাজাৰ বছৰ আগতে চীনা ঋষিমণিসকলে এক মহান ঋষিৰ নেতৃত্বত একত্ৰিত হৈ এই কথাবোৰ আলোচনা কৰিছিল। বহুতো ছাজেশ্যন দিছিল। কিছুমানে ভাবিছিল যে প্ৰাচীন পুথি কিতাপ আৰু পুথিবোৰৰ হিমালয়ৰ পৰ্বতৰ পুথিত হ'ব লাগে। আন কিছুমানে সেই জ্ঞান তিব্বতৰ মুঠত জমা কৰিবলৈ পৰামৰ্শ দিছিল। আন কিছুমানে আঙুলিয়াই দিছিল যে ভাৰতৰ পবিত্ৰ মন্দিৰবোৰে আছিল তেওঁলোকৰ ঈশ্বৰ ভগৱানৰ জ্ঞান ৰক্ষাৰ বাবে আদৰ্শৰ স্থান। গোটেই আলোচনাৰ সময়ত প্ৰধান ঋষি মন হৈ থাকিল। আচলতে সিহঁতৰ কথা বতৰাৰ মাজত কি শুই আছিল আৰু জোৰেৰে নাক চোঁচৰাইছিল, নাক বজাইছিল, যাৰ বাবে সিহঁত বহুত হতাশ হৈছিল। তেওঁ অলপ পিছতে হাৰ পাই ক'লে, ভগৱানে মোক উত্তৰ দিলে, এয়াই হ'ল আমি চীনৰ মহান চিত্ৰশিল্পীসকলক ঐশ্বৰিক কল্পনা, যিটো ভগৱানৰ কৰ্মশালা জ্ঞান কৰিম। আমি তেওঁলোকৰ সত্য ৰহস্যৰ মাজত দীক্ষিত কৰিম। তেওঁলোকৰ মহানসকলৰ ছবিৰ ৰূপত চিত্ৰিত কৰিব, যিবোৰ সত্যসকলে সহায়ৰ বাবে আৰু এতিয়াও জ্ঞান নোহোৱা কাউণ্টলেছ জেনেৰেশ্যনৰ বাবে সংৰক্ষিত হৈ থাকিল, যে তেওঁলোকৰ পিকচাৰ কাৰ্ডৰ শৃংখলাবদ্ধৰ জৰিয়তে ভগৱানৰ মহান সত্য শক্তি গুণ আৰু বৈশিষ্ট্যৰ নাটককৰণ সৈতে শেষ হ'ব। তেতিয়া আমি বিশ্বাস এটা নতুন খেলৰ বিষয়ে কৰ্ম যিটো উৎপত্তি হৈছে এইটো সমগ্ৰ বিশ্বৰ পুৰুষসকলে সকলো সময়ৰ বাবে ইয়াক সুযোগবোৰ খেল হিচাপে বেয়া নাপাব। মোৰ মানে অসমীয়াৰ উচ্চাৰণবোৰ ভালদৰে হোৱা নাই, চ' আপোনালোকে বেয়া নাপাব, লাহে লাহে ইম্প্ৰুভ হৈ যাব, কোনো প্ৰব্লেম নাই। ব্যৱহাৰ কৰিব এই সহজ যন্ত্ৰটোৰ জৰিয়তে তেওঁলোকৰ সকলো প্ৰজন্মৰ বাবে পবিত্ৰ শিক্ষা সংৰক্ষণ কৰি ৰাখিছে বুলি নাজানে। এইটোৱে আছিল আমাৰ নিজৰ কাৰ্ডৰ ডেকৰ উৎপত্তি। এনচিয়েণ্ট চাইনিজ ঋষিজনে একৰ্ডিং টু দ্য লিজেণ্ড কৈছিল যদি সকলো পবিত্ৰ লিখনি ডেষ্ট্ৰয় কৰা হয় তেন্তে খেলা তাছত থকা বিভিন্ন ডিজাইনৰ প্ৰতীকী শিক্ষা আৰু আভ্যন্তৰীণ অৰ্থৰ জৰিয়তে যিকোনো সময়ৰ পুনৰ ধ্যান কৰিব পৰা গ'লেহেঁতেন। ইমাজিনেশ্যন সকলোৰে ধাৰণাৰে কাপোৰ পিন্ধাৰ ৰূপ দিয়ে। ইমাজিনেশ্যনৰ ডিভাইন আৰ্টিষ্টৰ ৰূপে পৰিধান কৰিছিল। ইমাজিনেশ্যনৰ কাৰ্যত আপোনাৰ গভীৰ আত্মাত
যিটো লুকাই আছে সেইটোৱে প্ৰকাশ পায়। ইমাজিনেশ্যনৰ জৰিয়তে যিটো বিশাল বিদ্যমান আৰু আপোনাৰ ভিতৰত শুই আছে সেইটোৱে আপোনাৰ চিন্তা ৰূপ দিয়া হয়। পূৰ্বতে প্ৰকাশ নোহোৱা কথাবোৰ আমি চিন্তা কৰোঁ। কিছুমান সহজ এক্সাম্পল লওঁ আহক। যেতিয়া আমি বিয়া হ'বলৈ গৈ আছিল তেতিয়া আপোনালোকৰ মনত আছিল বিবিধ ৰিয়েলিষ্টিকত ছবি। আপোনাৰ কল্পনা শক্তিৰে আপুনি মিনিষ্টাৰ ৰবি বা পুৰোহিতক দেখিছিল। আপুনি তেওঁৰ শব্দবোৰ উচ্চাৰণ কৰা শুনিছিল। তুমি ফুলবোৰ দেখিলা, গীৰ্জাটোৰ গানটো শুনিছিল, আপোনাৰ ফুলৰ আঙুলিৰ ৰিংটো ইমাজিন কৰিছিল, আপোনাৰ হানিমুনত নিগাহেৰামাৰ ফলছত ইউৰোপলৈ আপোনাৰ ইমাজিনেশ্যনৰ মাজত যাত্ৰা কৰিছিল। এইটো আপোনাৰ লোকৰ কল্পনা ধাৰণা সম্পদ কৰা হৈছিল। আপুনি বিয়া গৈছে, আপুনি হানিমুনত গৈছে, আপুনি গীৰ্জাত যাই বিয়া পাতিছে, ৰিং পিন্ধিছে, আপুনি ইমাজিন কৰি চাইছে। এক্সাম্পল দিয়া হৈছে ইয়াতে, মেইন এক্সাম্পল এইটোৱে। চেপ্টাৰ নম্বৰ 3 দিয়া হৈছে হাউ টু ইমাজিন ছাকচেছ। ভগৱানে সদায় নিজৰ কামত ছাকচেছফুল হয়। মানুহ সফল হ'বলৈ সজ্জিত কাৰণ ভাগৰুৱা তেওঁৰ ভিতৰত আছে। ভগৱানৰ সকলো গুণ আৰু শক্তিৰ ভিতৰত আছে। আমি ছাকচেছ হ'বলৈ, সঁচাকৈ জয় কৰিবলৈ, ছাকচেছ কৰিবলৈ জন্ম লৈছোঁ। ভগৱানৰ ইণ্টেলিজেঞ্চ, উইজডমৰ লগতে শক্তি আপোনাৰ ভিতৰত আছে, মুক্ত হোৱাৰ বাবে অপেক্ষা কৰি আছে আৰু আপোনাৰ সকলো অসুবিধাৰ ওপৰত উঠিবলৈ সক্ষম কৰি তুলিছে। বহু পুৰুষে ছাকচেছ নিজৰ বুলি বিশ্বাসত উপনীত নোহোৱালৈকে দিনটো বহুবাৰ বাৰে বাৰে নীৰৱে শব্দটো ব্যৱহাৰ কৰে। মনত ৰাখিব যে ছাকচেছ ধাৰণাটো সফলতাৰ সকলো প্ৰয়োজনীয় উপাদান থাকে। মানুহে বিশ্বাস আৰু দৃঢ়তাৰে নিজৰ ওপৰত সফলতা শব্দটো আগুৱাই থকাৰ দৰে তেওঁৰ ছাবকনচিয়াছ মাইণ্ডটোৱে ইয়াক নিজৰ প্ৰতি সত্য বুলি মানি ল'ব। এতিয়া সফল হ'বলৈ বিষয়ভিত্তিক বাধ্যতা তাৰ অধীনত থাকিব। আমি কেৱল আমাৰ ছাবজেক্টিভ বিলিফছ ইমপ্ৰেশ্যনেৰেই নহয় প্ৰত্যয়বোৰক প্ৰকাশ কৰিবলৈ বাধ্য হৈছোঁ। সফল হোৱাৰ আদৰ্শৰ উপায় হ'ল আমি কি ভাল কৰিব বিচাৰে সেই বিষয়ে জনাটো। যদি আপুনি আপোনাৰ সঠিক স্থান বা আপুনি কি কৰিব বিচাৰে নাজানে, তেন্তে আপুনি প্ৰশ্নটোৰ ওপৰত নিৰ্দেশনা বিচাৰিব পাৰে। গভীৰ মনটোৱে সঁহাৰি দিব, ফলত আপুনি এটা নিৰ্দিষ্ট কাৰ্যকলাপৰ ক্ষেত্ৰত এটা ঠেলা বা প্ৰৱণতা বিচাৰি পাব। ডিপাৰ মাইণ্ডটোৱে আপোনাৰ চিন্তাৰ প্ৰতি সঁহাৰি জনাই। ছাবকনচিয়াছ কেতিয়াবা বিষয়ক বা গভীৰ মন বুলি কোৱা হয়। ইয়াৰ আনকনচিয়াছ ইণ্টেলিজেন্সক কাৰ্যক্ষমতা কৰি তোলে, যি ব্যক্তিজনৰ সফলতাৰ বাবে প্ৰয়োজনীয় চৰ্চসমূহ আকৰ্ষিত কৰে। মানুহে উচিত তেওঁ ভাল পোৱা কামটো কৰাটোৱে এটা বিশেষ কথা কওক। যেতিয়া আপুনি নিজৰ প্ৰচেষ্টা সুখী হয় তেতিয়া আপুনি সফল হয়। আপোনাৰ মাজত যে এটা ইনাৰ ক্ৰিয়েটিভ পাৱাৰ আছে সেই কথাটোৱে গ্ৰহণ কৰক। এইটো এটা পজিটিভ কনভিকশ্যন হওক। এই অসীম শক্তি আপোনাৰ চিন্তাৰ প্ৰতি সঁহাৰি জনোৱা আৰু প্ৰতিক্ৰিয়াশীল এই নীতিটো জানিলে, বুজিবলৈ হ'লেও প্ৰয়োগ কৰিলে সন্দেহ, ভয় আৰু ৱৰি গ্ৰেজুৱেলি ডিচএপিয়াৰ নোহোৱা হৈ যায়। যদি এজন মানুহে ফৰ এক্সাম্পল এ ফেইলিয়াৰ চিন্তাটোৰ ওপৰত গুৰুত্ব দিয়ে, তেন্তে ফেইলিয়াৰৰ চিন্তাই সফলতাৰ আকৰ্ষণ কৰে। ছাবকনচিয়াছ পৰিণত কৰিবলৈ আগবাঢ়ি যোৱাৰ
অনুরোধ হিসাবে ফেলিয়ারর চিন্তা লয়। কেবল কারণ তেওলোক ফেলিয়ারর গর্ভধারণর মেন্টাল প্র্যাকটিসত লিপ্ত হয়। সাবকনসিয়াস মনটো ইমপারফেক্ট আৰু নন সেনসিটিভ। মোৰ এজন বিজনেস ফ্রেন্ড ব্যৱহাৰৰ ফলৰ পৰা দৰ্জীৰ এটা প্ৰিয় কথা আছে, মই কেতিয়াও কৰা কামটো হ'ল যোগ কৰা, এই কেতিয়াও বিয়োগ নকৰোঁ। তেওঁ মানে সফলতাৰ এটা প্লাছ চাইন আপোনাৰ গ্ৰ'থ, ৱেলথ আৰু পাৱাৰ, নলেজ, ফেইথৰ লগতে উইজডম যোগ কৰক, তেতিয়া আপোনাৰ লাইফত বহুত ডেভেলপমেণ্ট আহিব। ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক আৰু কমেণ্ট কৰি জনাওক আগত কি অডিঅ' বুক লাগে, কোনখন কিতাপৰ অডিঅ' বুক লাগে, আৰু ছাবস্ক্ৰাইব কৰি দিয়ক। থেংক ইউ ছ' মাছ।